মোর জি কোন পড়তে আপনার সাতাম লাগে সে কোন শোনা কথা কইনা যে কইনিছি মন্ডার মতো আজ আমি সাহারা পায় আর রাসদুলার গোলামি করে আমি ভাত খাইয়ে যাবার ভাই আমি একটাই চাই আমি আর কিছুই চাই না আমার পয়সা কুড়ি আমার কিছুই লাগে না আমি আশাদুলটা চাই আশাদুল চাই মু খাই রাখে গটেকা মোর সাতাম লাগে মোর জি কোন পড়তে আত্ম সাতাম লাগে মোর ন্যায় লাগে আমার সারা নম্বর নম্বর সব বিজি করে তৈরিছি ও মা গো টুরুলা রুকো জরা सबर करो बोला धक्का बुक्की नहीं करने का आराम से ले क्यों आमी उसरत गले बिचार ना पाऊ मोर बिचार लागिबो आरो मोर सद्दाम लागिबो आमी बुथरत विभिन्न धरनर प्रूफ আছে মই বিভিন্ন ধরনের প্রুফ মই আপোনালোকৰ ওচৰত সাদ্দাম কোন আৰু তেও কি কৰে সাদ্দাম খাকৰি তিনলং খাকৰি জানৰ প্ৰেসিডেন্টৰ নমিনি হয় আৰু এটা কথা মই কাকে বিজেপিৰ মণ্ডল সভানেত্ৰীৰ ওচৰত মই গৈছিলোঁ সংগীতা মেডামৰ ওচৰত যেতিয়া মই এজনী মহিলা হয় এজনী মহিলাৰ ওচৰত গৈছোঁ কা চাবিছিলোঁ মই এটা নিয়াৰ কাৰণে কিন্তু মেডামে এতিয়ালৈকে মোক কোনো ৰিপ্লাই দিয়া নাই একো কোৱা নাই এতিয়ালৈকে যে হ'বনে নাই সাদ্দামক মাতিছে সাদ্দামক কৈছে সাদ্দামক কৈছে যে বিয়া পাতিবানে যে নাপাতো হে ইমানখিনি এতিয়ালৈকে মেডামে মোক একো ৰিপ্লাই দিয়া কেনেকুৱা বিজেপিৰ দল আমাৰ দেশত আমি ওচৰত গলে ন্যায় নাপাও কেনেকুৱা বিজেপিৰ দল যাতে মই এটা ন্যায় নাপাও বিজেপি দলৰ ওচৰত গলে কেনেকুৱা বিজেপি আমি ভোট দি পাছ কৰাইছো কিয় আমি ওচৰত গলে বিচাৰ নাপাও মোৰ বিচাৰ লাগিব আৰু মোৰ সাদ্দাম লাগিব আমি ভোট দি বিজেপি পাছ কৰাইছো আমি তেখেতৰ ওচৰত গলে এটা বিচাৰ নাপাও কিয় নাপাও এটো মোৰ বিচাৰ লাগে মোৰ সাদ্দাম লাগে মোৰ কদমিৰ কৈছা মোৰ ওচৰত প্ৰুফ আছে দিছিলে এতিয়া প্ৰতাৰণা কৰিছে মোৰ লগত এতিয়া মোক বিয়া নাপাতে বুলি কৈছে কিন্তু মোৰ সাদ্দাম লাগে সাদ্দামৰ লগত মোৰ বিয়া হ'ব লাগে যিহেতু সাদ্দামে মোৰ মোৰ লাইফ ধ্বংস কৰিছে এতিয়া মই ঘৰৰ পৰা ওলাব নোৱাৰোঁ সব মানুহে চাই মোক খাই থাকে গতিকে মোৰ সাদ্দাম লাগে মোৰ যিকোনো পৰ্যায়ত মোৰ সাদ্দাম লাগে মোৰ ন্যায় লাগে